হাতি ওলাইছিলে ভঙা ফিটা আৰু বিশ্বাস কৰে যে এইখন এখন ৰজা দিনিয়া দোলা হয়। নমস্কাৰ সকলোকে, মোৰ পুনৰ এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি এতিয়া ৰাতিপুৱাই পৰাই ওলাইছোঁ, আমি দেওপানী থানলৈ যাম বুলি ওলাইছোঁ। আৰু যিহেতু আমাৰ যোৰহাটত মহাবিষ্ণু যজ্ঞ চলি আছে, গতিকে তাতো এপাক আমি সেৱা জনাই পেলাই দেওপানী থানৰ অভিমুখে গৈ থাকিম। আৰু আজি আমাৰ লগত আইতাও যাব, সেইকাৰণে আইতাকো লৈ লৈছোঁ। আইতা আইতা আমাক ফুৰিবলৈ পেলাই বেলেগ ভাল পায় আৰু। উঠা উঠা, তোমালোক থাকা আৰু ঘৰতে। ধুনীয়াকৈ সেৱা চেৱা কৰি ল'লোঁ, এতিয়া আৰু আমি একদম দেওপানী থানৰ অভিমুখে গৈ আছোঁ। আৰু আমি আহি আহি ফাইনেলি গোলাঘাট টাউন পাইছোঁহি। আৰু এতিয়া ৰাস্তাটোৰ মাজেৰে আহি পেলাই মোৰ বিৰাটেই ভাল লাগে। আপোনালোকক কাৰোবাৰ ভাল লাগে নামবৰ হাবিৰ মাজেৰে আহি পেলাই জনাবচোন। আৰু কালি শুনিছিলোঁ ইয়াতে বোলে হাতী ওলাইছিলে, মানে ভগৱানে নকৰক আজি যাতে নোলায়। আৰু মানে আমি ভালে ভালে পাই সেৱা কৰি আকৌ ঘূৰি আহিব পাৰোঁ, সেইটোৱে মনত ভাবি আছোঁ। আৰু আহি পালোঁ ইয়াতে, ধুনীয়াকৈ ফল মূল চলমূল লৈ লৈছোঁ, ধুনীয়াকৈ আছে দোকান ঢেৰ। এইফালে মায়ে লৈ লৈছে, আৰু এতিয়া এয়া আমি ভিতৰলৈ সোমাই গৈ আছোঁ। খুব ধুনীয়া পৰিৱেশ ইয়াৰ, মই আগতেও আহিছোঁ বাৰু কেইবাবাৰো, ভাল লাগে ইয়ালৈ আহি পেলাই। আজিও আকৌ আহিছোঁ, কেলৈ ভাল লাগিছে, তোমাৰ মূৰটো ঘূৰাইছে কাৰণে নি। আমাৰ আইতা বহুত দূৰ আহি মূৰ ঘূৰাইছে। এয়া দেওপানী মন্দিৰৰ ভিতৰৰ পৰিৱেশ, আৰু এইভাগ মন্দিৰ বনাই আছে সম্ভৱতঃ, এয়া এইফালে বনাই থকা দেখিছোঁ, নতুনকৈ আকৌ বনাইছে মানে। এয়া এইফালে শৰাই বস্তু দিয়া ঘৰ আছে, মায়ে দেউতাই শৰাই বস্তু দিয়া বস্তু দি আছে। আহি পায়ে এইফালে চাকি জ্বলাই দিয়া হৈছে, আৰু এতিয়া এইফালে ধুনীয়াকৈ চাকি জ্বলাই আছে, আৰু এইফালে সকলোৱে চাকি জ্বলাই আছে। খুব ধুনীয়া এটা পৰিৱেশ ইয়াতে। এয়া আমি ধুনীয়াকৈ পূজা চূজা কৰি ল'লোঁ, আৰু এয়া ধুনীয়াকৈ ইয়াতে প্ৰসাদ দিয়ে দিছে, উচৰ্গা কৰি পেলাই দি দিয়ে, এনেকৈ ধুনীয়াকৈ আমি পাই গৈছোঁ। সেৱা চেৱা কৰি ল'লোঁ। মেইন মন্দিৰত ভিতৰত দেখুৱাটো অকণমান বাধা আছে, সেইকাৰণে দেখুওৱা নাই, যিহেতু তেওঁলোকৰ নিয়ম আছে সেইকাৰণে নাই দেখুওৱা। বাকী সকলোৰে হৈ পেলাই মই সকলোৱে ভাল হওক বুলি কামনা কৰিছোঁ, আৰু সকলোৰে ভাল হ'ব। ধুনীয়াকৈ চাকি জ্বলালোঁ, সেৱা কৰিলোঁ, শৰাই ল'লোঁ, আৰু এতিয়া আমি অকণমান ইয়াতে ৰ'ম আৰু তাৰপিছত ওলাই দিম আৰু ইয়াৰ পৰা। এইফালে গছজোপাৰ তলিতে ধুনীয়াকৈ মানুহে বান্ধিব পাৰে ৰঙা ফিটা, আৰু বিশ্বাস কৰে যে এনেকৈ ৰঙা ফিটা মাৰি যোনটো মনোকামনা মানে মনোকামনা কৰে সেইটো সিদ্ধি হয়, আৰু যেতিয়া এই মনোকামনাটো সিদ্ধি হয় তেতিয়া ইয়ালৈ আহি পেলাই ফিটাডাল আকৌ খুলি যাবহি লাগে। আৰু এটা কথা জনাবলৈ পাহৰি গৈছোঁ যে ইয়াতে আহিলে মানে আপোনালোকে এটা বজাৰ আগত আহিব, এটাৰ পৰা দুটালৈকে মন্দিৰ বন্ধ থাকে, আৰু অন্যথা আপোনালোকে দুটাৰ পৰা আহিব পাৰিব। আৰু হে
বিৰাতে ভাল লাগিলে হাতি আহি পেলাই এক বছৰৰ মূৰত আমি হাকু আহিছোঁ অহা নাছিলোঁ এবাৰ যিহেতু আপোনালোকে গম পায়ে আৰু আজি বহুত দিনৰ মূৰত আহি পেলাই মনটো ভাল লাগিলে আৰু সেইকাৰণে আমি আহিছিলোঁ আমাৰ প্ৰায়ে প্ৰতি বছৰে অহা হয়ে দেওপানী থানলৈ আৰু সেই আজি ফিটা পিছে বা বন্ধা নাই আগতে বান্ধিছোঁ যেতিয়া মনোকামনাটো সিদ্ধি হৈছে বুলি ভাবিম আৰু তেতিয়া আকৌ আহি পেলাই খুলি থৈ যামহি আৰু ধুনীয়াকৈ সেৱা চেৱা কৰি এতিয়া আৰু আমি উভতি দিছোঁ খুবেই ভাল লাগিলে আজি বহুত দিনৰ মূৰত আহি পেলাই এতিয়া আমি আৰু ঘৰ অভিমুখে আমি ভালে ভালে আহি পেলাই নামবৰহাবি পাৰ হৈ আহিলোঁ ভগৱানৰ কৃপাত একো বিপদ বিঘিনি নহ'লে একো মানে হাতী চাতি নাপালোঁ বাৰু এতিয়া আমি খাবলৈ নামিছোঁ মহাৰাজা হোটেল ৰেষ্টুৰেণ্টত গতিকে কিবা এটা খাই লওঁ যিহেতু টাইমো হ'ল ৰাতিপুৱা হিচাপেতে অহা এইফালে কি খাওঁ কি নাখাওঁ চাই আছোঁ এইফালে সব আছে চাহ চাহৰ পৰা আদি কৰি আৰু ভাবি ভাবি লাষ্টত এইটো দেউতা হোটেলত দিছোঁ ৰুটি চব্জি আৰু মোলে চলে বাতৰি দিছোঁ গতিকে সেয়াই কি কি পায় আপোনালোককো দেখাই দিছোঁ অকণমান দেউতাহঁতৰ ৰুটি আহি গ'ল ভালনে খাবলৈ অঁ ফাইনেলি মোৰো চলে বাতৰি আহিছে এয়া একদম পুৰা গৰম গৰম হাৱা বলি আছে ময়ো ৱেইট কৰিব লগা নহ'লে একদম ফাষ্ট দিছে আমি 10 মিনিটমানহে বহিছোঁ মানে অৰ্ডাৰ কৰি পেলাই তো ছাৰ্ভিচটো ভাল আছে ইয়াত খাই চাওঁ কেনেকুৱা হয় ঠিক আছে খাই বৈ ল'লোঁ চলে বটৰে যোনটো অৰ্ডাৰ কৰিছিলোঁ একদম পিয়'ৰ চলে বটৰে নহয় বাৰু বাৰু ঠিক ঠাক আৰু খাব পাৰি ভোকত খাইছোঁ ভালেই লাগিলে আৰু আমি আহি পেলাই এতিয়া সোমাইছোঁ জেঠাই ঘৰত কুৰালগুৰি আৰু এইফালে সেয়া দূৰত জেঠাই ঘৰ আমি যাম একদম দীঘলীয়া পদূৰিৰে ঘৰ দুৰ্গা পূজা সদায় ইয়াতে পাতে এয়া আপোনালোকে যদি কোনোবাই চাই আছে তেতিয়াহ'লে গম পাইছে ক'লৈ আহিছোঁ কুৰালগুৰিৰ মানুহে যদি চাই আছে দেৰগাঁৱৰ মানুহে যদি চাই আছে জেঠাই ঘৰ আহিছোঁ দুৰ্গা পূজাত কেতিয়াবা কেতিয়াবা অহা হয় আৰু কিন্তু বহুত দিন অহা নাই জেঠাই ঘৰলৈ সেইকাৰণে আহিছোঁ এইখন চাওক কি হয় এইখন হৈছে দোলা কইনা যে লৈ যায় দৰজা দিনীয়া এখন দোলা খুব ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখি থৈছে দেখি বিৰাতেই ভাল লাগিলে আৰু এইভাগে মন্দিৰ যিভাগত সদায় দুৰ্গা পূজা কৰা হয় কালী পূজা কৰা হয় আৰু ময়ো ধুনীয়াকৈ মূৰটো দুৱাই ল'লোঁ বাই আহি পেলাই এয়া ঘৰ পাইছোঁহি আৰু যেনে তেনে আজি মাঘী পুনিয়া চন্দ্ৰটো ইমান বেছি ধুনীয়াকৈ ওলাইছে বাকী আজিৰ ভিডিঅ'টো ইমানতেই শেষ কৰি দিছোঁ পুনৰ নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই